এটা অতিকে গুরুত্বপূর্ণ খবর যে যিকোনো মুহূর্তত প্রদেশ কংগ্রেসের কমিটি হাল সলনি হব পারে। প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাকে কিছু মুহূর্তের পূর্বে এই কথা উল্লেখ করা দেখবলে পাওয়া গেছে যে প্রদেশ কংগ্রেসের বিষয়ববিয়া সলনি হব পারে, বুথ পর্যায়ের নেতা বা কর্মী সকলেও রাজ্যিক পর্যায়ের স্থান লাভ করব পারে। আমি সবিস্তারে খবরটি লৈ অহার চেষ্টা করি। জানাইছো এটা ডাঙর খবর এই মুহূর্তত যে অসম প্রদেশ কংগ্রেসত ব্যাপক হাল সলনি হব পারে। বুথৰ সভাপতিও ৰাজ্যিক কমিটিৰ স্থান পাব পাৰে, বুথৰ সভাপতিও ৰাজ্যিক কমিটিৰ স্থান লাভ কৰিব পাৰে বুলি উল্লেখ কৰিছে। মণ্ডল কংগ্ৰেছৰ বিষয় ববিয়াও আহিব পাৰে প্ৰদেশ কংগ্ৰেছলৈ। এই বৃহৎ মন্তব্য এনেদৰে এতিয়া APCCৰ সভাপতি ভূপেন বৰাৰ। প্ৰদেশ কংগ্ৰেছৰ বিষয় ববিয়াও নতুন কমিটিত স্থান নাপাব পাৰে বুলি উল্লেখ কৰিছে। আৰু প্ৰদেশ কংগ্ৰেছৰ বিষয় ববিয়া সকললৈ সকলক লৈ ঘোষণা কৰিছে, বৃহৎ ঘোষণা APCCৰ সভাপতি ভূপেন বৰাৰ। এটা ডাঙৰ খবৰ, অসম প্রদেশ কংগ্রেসত হব ব্যাপক হাল সলনি। কিছু মুহূর্ত পূর্বে এক তাৎপর্যপূর্ণ মন্তব্য এয়া প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার। বুথর সভাপতিগুলো রাজ্যিক কমিটির স্থান লাভ করব পারে বলে উল্লেখ করেছে। সমান্তরক মন্ডল কংগ্রেসের বিষয় ববিয়াও আসব পারে প্রদেশ কংগ্রেসলৈ। প্রদেশ কংগ্রেস কমিটিত বা রাজ্যিক পর্যায়ত স্থান লাভ করব পারে বলে উল্লেখ করেছে। প্রদেশ কংগ্রেসের বিষয় ববিয়াও নতুন কমিটিত স্থান নাপাব পারে। বর্তমান যখন বিষয়ভাব লৈ আছে তেখেতসকলে হয়তো এইবার যদি হাল সলনি হয় তেনেহলে স্থান লাভ নকৰিবও পাৰে বুলি উল্লেখ কৰিছে। আৰু প্ৰদেশ কংগ্ৰেছৰ বিষয়ববীয়াক লৈ এনেদৰে বৃহৎ ঘোষণা APCCৰ সভাপতি ভূপেন বৰাৰ। অসম প্ৰদেশ কংগ্ৰেছত হ'ব ব্যাপক হাল সলনি। কিছু মুহূৰ্তৰ পূৰ্বে এই তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। আৰু বুথৰ সভাপতিও এইবাৰ ৰাজ্যিক কমিটিত স্থান লাভ কৰিব পাৰে। মণ্ডল কংগ্ৰেছৰ বিষয়ববীয়াও আহিব পাৰে প্ৰদেশ কংগ্ৰেছলৈ। আৰু প্ৰদেশ কংগ্ৰেছৰ যিসকল বিষয়ববীয়াই বৰ্তমান আছে তেখেতসকলে হয়তো এইবাৰ স্থান নাপাবও পাৰে, এইবাৰ স্থান লাভ নকৰিব পাৰে বুলিও উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে। সমান্তৰালকৈ APCCৰ সভাপতি আসনখনো হয়তো বুথ পৰ্যায়ৰ বা মণ্ডল পৰ্যায়ৰ কোনো লোকে লাভ কৰিব পাৰে বুলি উল্লেখ কৰিছে ভূপেন বৰাই। ভূপেন বৰাই এই বৃহৎ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। মন্তব্য আছে, ভূপেন বৰাই কি কৈছিল আমি সেই মন্তব্য প্ৰথমে শুনাই লোৱাৰ চেষ্টা কৰিম। ডাঙৰ পদবী লৈ থকা মানপ্ৰালভাৱে আমি তৃণমূল পৰ্যায়ৰ পৰা প্ৰদেশ কংগ্ৰেছৰ পৰ্যায়লৈকে আমাৰ দলৰ ভিতৰত ব্যাপক ৰিছাপুল যোৱা তিনি বছৰ মোৰ কাৰ্যকালত কোনে কিমান দক্ষতাৰে কাম কৰিলে, দলক কোনে কিমান সময় দিলে, দলৰ প্ৰতি কোন কিমান আস্থাশীল নিষ্ঠাশীল কিমান উৎসৰ্গিত মনোভাৱ, এই গোটেই কোনোবা বুথৰ প্ৰেচিডেণ্ট আহিও APCCৰ অফিচ বিয়াৰ হ'ব পাৰে, কোনোবা মণ্ডল ব্লকত কাম কৰা মানুহ আহি ৰাজ্যিক জেগাত পাব পাৰে আৰু ৰাজ্যিক জেগাত ডাঙৰ পদবী লৈ থকা মানুহেও জেগা নাপাব পাৰে। তেনেকুৱা এটা ব্যাপক ৰিছাফলৰ কাৰণেও আমি আহি থকা PAC মিটিঙত আমি আলোচনা কৰিম। মানপ্ৰালভাৱে আমি তৃণমূল পৰ্যায়ৰ পৰা প্ৰদেশ কংগ্ৰেছৰ পৰ্যায়লৈকে আমাৰ দলৰ ভিতৰত ব্যাপক ৰিছাফল যোৱা তিনি বছৰ মোৰ কাৰ্যকালত কোনে কিমান দক্ষতাৰে কাম কৰিলে, দলক কোনে কিমান সময় দিলে, দলৰ প্ৰতি কোন কিমান আস্থাশীল নিষ্ঠাশীল কিমান উৎসৰ্গিত মনোভাৱ, এই গোটেই কোনোবা বুথৰ প্ৰেচিডেণ্ট আহিও APCCৰ অফিচ বিয়াৰ হ'ব পাৰে, কোনোবা মণ্ডল ব্লকত কাম কৰা মানুহ আহি ৰাজ্যিক জেগাত পাব পাৰে আৰু ৰাজ্যিক জেগাত ডাঙৰ পদবী লৈ থকা মানুহেও জেগা নাপাব পাৰে। তেনেকুৱা এটা ব্যাপক ৰিছাফলৰ কাৰণেও আমি আহি থকা PAC মিটিঙত আমি আলোচনা কৰিম। মানপ্ৰালভাৱে আমি তৃণমূল পৰ্যায়ৰ পৰা প্ৰদেশ কংগ্ৰেছৰ পৰ্যায়লৈকে আমাৰ দলৰ ভিতৰত ব্যাপক ৰিছাফল যোৱা তিনি বছৰ মোৰ কাৰ্যকালত কোনে কিমান দক্ষতাৰে কাম কৰিলে, দলক কোনে কিমান সময় দিলে, দলৰ প্ৰতি কোন কিমান আস্থাশীল নিষ্ঠাশীল কিমান উৎসৰ্গিত মনোভাৱ। আৰু এনেদৰে এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি APCCৰ সভাপতি ভূপেন বৰাই এই তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। যিসকলে দলৰ প্ৰতি আনুগত্য আস্থাশীল নিষ্ঠাশীলভাৱে কাম কৰিছে তেখেতসকলে হয়তো স্থান লাভ কৰিব পাৰে, তেখেতসকলক বাছি উলিওৱা হ'ব বুথ পৰ্যায়ৰ পৰা আদি কৰি মণ্ডল পৰ্যায় ব্লক পৰ্যায়ৰ পৰা আদি কৰি তেখেতসকলক বাছি আনিব পৰা হ'ব পাৰে বা প্ৰদেশ কংগ্ৰেছত লাভ কৰিব পাৰে, ৰাজ্যিক পৰ্যায়ত স্থান লাভ কৰিব পাৰে। আৰু বৰ্তমান ৰাজ্যিক পৰ্যায়ত যিসকল আছে তেখেতসকলে যদি ভালদৰে কাম কৰা নাই, দলটোৰ প্ৰতি যদি আনুগত্যশীল মনোভাৱ ৰখা নাই, তেনেহ'লে তেখেতসকলে এইবাৰ স্থান লাভ নকৰিব পাৰে বুলি উল্লেখ কৰিছে। অৰ্থাৎ দলৰ মাজত এতিয়া ব্যাপক হাল সলনি হ'ব পাৰে, নেতৃত্ব বা কমিটিৰ মাজত ব্যাপক হাল সলনি হোৱাৰ ইংগিত বহন কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। পুনৰবাৰ ভূপেন বৰাৰ আমি সেই বিশেষ ভাষ্যটো শুনোৱাৰ চেষ্টা কৰিম। মানপ্ৰালভাৱে আমি তৃণমূল পৰ্যায়ৰ পৰা প্ৰদেশ কংগ্ৰেছৰ পৰ্যায়লৈকে আমাৰ দলৰ ভিতৰত ব্যাপক ৰিছাফল
যোৱা তিনি বছৰ মোৰ কাৰ্যকালত কোনে কিমান দক্ষতাৰে কাম কৰিলে, দলক কোনে কিমান সময় দিলে, দলৰ প্ৰতি কোন কিমান আস্থাশীল নিষ্ঠাশীল, কিমান উৎসৰ্গিত মনোভাৱ, এই গোটেই কোনোবা বুথৰ প্ৰেচিডেণ্ট আহিব, APCC অফিচ বিয়াৰ হ'ব পাৰে, কোনোবা মণ্ডল ব্লকত কাম কৰা মানুহ আহি ৰাজ্যিক জেগাত পাব পাৰে, আৰু ৰাজ্যিক জেগাত ডাঙৰ পদবী লৈ থকা মানুহেও জেগা নাপাব পাৰে। তেনেকুৱা এটা ব্যাপক ৰিছাফলৰ কাৰণেও আমি আহি থকা PAC মিটিঙত